নমস্কার বিধানৰ আন এটা খণ্ডলৈ সকলোকে স্বাগতম গাৰচাল খুতুৰা পৰিলে কি কৰিব তাকে আজিৰ বিধানত আলোচনা কৰিম সাধাৰণতে খাদ্যপান গ অৰ্থাৎ ভিটামিন সি অভাৱ হলে যিকোনো বয়সতে গাৰচাল খুতুৰা পৰিব পাৰে গাৰচাল সাধাৰণতে বয়সস্থ লোকৰহে খুতুৰা পৰা দেখা যায় দেহত পানীৰ পৰিমাণ কমিলেও গাৰচাল খুতুৰা পৰিব পাৰে এতিয়া জানো আহক ইয়াক কেনেকৈ নিৰাময় কৰিব পাৰি কেঁচা আমলখি ছটা বা আঠটা মান খুন্দি লৈ গা মূৰ হাত আৰু ভৰিত আদিত ঘঁহি আমলখি ৰসেৰে গা ধুলে গাৰচাল নিমজ হয় এনেদৰে কিছুদিন ব্যৱহাৰ কৰিলে অকালতে চুলি পকা আৰু চুলি সৰাও কমে লগতে আয়ুস বৃদ্ধি হয় কেঁচা হালধি খুন্দি গাত ঘঁহিব লাগে লগতে হালধিৰ ৰস 20 গ্ৰাম ৰাতিপুৱা খালে গাৰচাল খুতুৰা পৰা ৰোগ নাইকিয়া হয় লগতে গাৰচাল নিমজ হৈ আহে হোমথিৰা টেঙা ৰস 20 গ্ৰাম নাইবা গুলনেমু ৰস 20 গ্ৰাম দৈনিক নিয়মিত ৰূপত খাব লাগে জেতুকা পাতৰ ৰস সানিলেও বহুখিনি উপকাৰ পোৱা যায় ই ছাল সতেজ আৰু নিমজ আৰু ছালৰ বিভিন্ন ৰোগৰ পৰা দূৰ কৰি ৰাখে পকা আমৰ ৰস গাখীৰৰ লগত মিহলি কৰি সময় পালে খাব লাগে এনে কৰিলে ছালৰ কোষবিলাক সুস্থ হয় আৰু ছালৰ খুতুৰা খুতুৰ পৰা ৰোগ দূৰ হয় এনে সময়ত ল'ব লগা যতনবোৰ হৈছে আমলখি আপেল ৰবাব টেঙা নেমু টেঙা সোমথিৰা টেঙা চকলা টেঙা চজিনাৰ পাত কেঁচা জলকীয়া বন্ধাকবি মূলা শাক মধুৰিয়াম বিলাহী দৈ মৌ আদি খাদ্যসমূহ পৰ্যাপ্ত পৰিমাণে খাব লাগে তদুপৰি সহজে হজম নোহোৱা আৰু নিৰস বস্তু খাব নালাগে গাৰচালত বেছিকৈ বতাহ লাগিবলৈও দিব নালাগে ধূমপান কৰা আৰু মাদক দ্ৰব্য অতিকৈ বেয়া গৰম পানীৰে গা ধুব নালাগে প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান প্ৰত্যেক দিনাই আপোনালোকৰ সুস্বাস্থ্যৰ বাবে মই লৈ আহিম নতুন নতুন প্ৰতিবেদন গতিকে চাই থাকিব ঈশান নিউজ